Hello everyone, স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ট্ৰেইন উইথ ব্ৰেইনলৈ। আজি আমি APDCL, DME, DHS, SSC অসমৰ বিভিন্ন ধৰণৰ নিযুক্তি পৰীক্ষাৰ বাবে এটি ষ্টেটিক জিকে ক্লাছ লৈ আনিছো। স্কিপ নকৰাকৈ ভিডিওটো শেষলৈ চাই থাকিব। ফাৰ্স্ট কোৱেশ্চন, which among the following book is written by Patanjali? নিম্নলিখিত কোনখন কিতাপ পতঞ্জলিৰ দ্বাৰা ৰচিত? The correct answer is option C, মহাভাষ্য। মহাভাষ্য কিতাপখন পতঞ্জলিৰ দ্বাৰা ৰচিত। আৰু অষ্টাধ্যায় পাননীয়ে লিখিছিল পাননী আৰু গীত গোবিন্দ লিখিছিল জয়দেৱে আৰু নীতিখাৰা কোনে লিখিছিল? নীতিখাৰা লিখিছিল কমন্দকা নীতিখাৰা কিতাপখন লিখিছিল। নেক্সট কুৱেশ্চন, which among the following book was written by Rajendra Prasad? নিম্নলিখিত কোনখন কিতাপৰ লিখক ৰাজেন্দ্ৰ প্ৰসাদ? The correct answer is option A, India Divided। India Divided নামৰ কিতাপখনৰ ৰচক হৈছে ৰাজেন্দ্ৰ প্ৰসাদ। Kalesar National Park located in which state of India? Kalesar ৰাষ্ট্ৰীয় উদ্যান কোন ৰাজ্যত অৱস্থিত? The correct answer is option B, Haryana। কালেসাৰ ৰাষ্ট্ৰীয় উদ্যান হাৰিয়ানাত অৱস্থিত। হাৰিয়ানাত আৰু এখন নেশ্যনেল পাৰ্ক কি আছিল? আমি আগতে পাইছিলো সুলতানপুৰ নেশ্যনেল পাৰ্ক। সিকিমত কাঞ্চনজঙ্ঘা নেশ্যনেল পাৰ্ক। আৰু কেৰালাত কি আছিল? পেৰিয়াৰ নেশ্যনেল পাৰ্ক, সাইলেন্ট ভেলি নেশ্যনেল পাৰ্ক। নেক্সট কুৱেশ্চন, ৰাণী ঝাঁসী মেৰাইন নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন? ৰাণী ঝাঁসী মেৰাইন ৰাষ্ট্ৰীয় উদ্যান ক'ত অৱস্থিত? The correct answer is option C, Andaman Nicobar দ্বীপপুঞ্জত ৰাণী ঝাঁসী মেৰাইন নেশ্যনেল পাৰ্কটি অৱস্থিত। আৰু গুজৰাটত কি আছিল? বনজদা নেশ্যনেল পাৰ্ক, গিৰ নেশ্যনেল পাৰ্ক আদি গুজৰাটত অৱস্থিত। নেক্সট কুৱেশ্চন, নেশ্যনেল ওমেন্স ডে বাৰ্থডে অফ সৰোজিনী নাইডু ইজ অবজাৰ্ভড অন? ৰাষ্ট্ৰীয় মহিলা দিৱস কেতিয়া পালন কৰা হয়? The correct answer is option C, 13 ফেব্ৰুৱাৰী। 13 ফেব্ৰুৱাৰী তাৰিখে ৰাষ্ট্ৰীয় মহিলা দিৱস হিচাপে পালন কৰা হয়। আৰু 2 ফেব্ৰুৱাৰীত ৱৰ্ল্ড ৱেটলেণ্ড ডে আৰু 4 ফেব্ৰুৱাৰীত ৱৰ্ল্ড কেঞ্চাৰ ডে হিচাপে পালন কৰা হয় ন। আৰু 12 জানুৱাৰীত নেশ্যনেল ইউথ ডে। নেক্সট কুৱেশ্চন, নেশ্যনেল সিকিউৰিটি ডে ইজ অবজাৰ্ভ অন? ৰাষ্ট্ৰীয় সুৰক্ষা দিৱস কেতিয়া পালন কৰা হয়? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন এ, 4 মাৰ্চ। 4 মাৰ্চ তাৰিখে ৰাষ্ট্ৰীয় সুৰক্ষা দিৱস হিচাপে পালন কৰা হয়। আৰু 22 মাৰ্চত ৱৰ্ল্ড ৱাটাৰ ডে হিচাপে পালন কৰা হয়। আৰু 8 মাৰ্চত কি হিচাপে পালন কৰা হয়? 8 মাৰ্চত ইণ্টাৰনেশ্যনেল উইমেন্স ডে হিচাপে উদযাপন কৰা হয়। নেক্সট কুৱেশ্চন, ভদ্ৰা ডেম লোকেটেড অন ৱেৰ ষ্টেট? ভদ্ৰা নদীবান্ধ ক'ত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন চি, কৰ্ণাটক। ভদ্ৰা নদীবান্ধ কৰ্ণাটকত অৱস্থিত। আৰু ভদ্ৰা ডেম ভদ্ৰা নদীৰ ওপৰত অৱস্থিত। আৰু মধ্যপ্ৰদেশত কি আছিল? বানসাগৰ ডেম। উত্তৰ প্ৰদেশত ৰিহান ডেম। Next question, where is the headquarter of World Tourism Organization located? World Tourism Organization or headquarter code? The correct answer is option A, Madrid, Spain. Where is the headquarter of International Atomic Energy located? International Atomic Energy মুখ্য কাৰ্যালয় ক'ত অৱস্থিত? The correct answer is option D, Vienna, অষ্ট্ৰিয়াত ইণ্টাৰনেশ্যনেল এটমিক এনাৰ্জি এজেঞ্চিৰ মুখ্য কাৰ্যালয়। নেক্সট কুৱেশ্চন, জামশেদপুৰ চিটুৱেটেড নেয়াৰ উইচ ৰিভাৰ? জামশেদপুৰ কোন নৈৰ পাৰত অৱস্থিত? দ্য কাৰেক্ট এনচাৰ ইজ অপশ্যন ডি, সুবৰ্ণৰেখা। জামশেদপুৰ সুবৰ্ণৰেখা নদীৰ পাৰত অৱস্থিত। আৰু গোদাবৰী নদীৰ পাৰত নাছিক চহৰ অৱস্থিত। আৰু সৰায়ুৰ আয়োধ্যা চহৰ সৰাই নদীৰ পাৰত অৱস্থিত আৰু শিপ্ৰা নদীৰ পাৰত অৱস্থিত চহৰখনৰ নাম হৈছে
এক্সামত আহে এছএছচিত এইবিলাক চেন্ট্ৰেল গভৰ্ণমেণ্ট উজ্জৈন চহৰখন শিপ্ৰা নদীৰ পাৰত অৱস্থিত নেক্সট কুৱেশ্যন ৰেণুকা লেক সিটুৱেটেড অন হুইচ ৰিভাৰ হুইচ ৰিভাৰ বুলি দিয়া আছে হুইচ ষ্টেট হ'ব ৰেণুকা হ্ৰদ কোন ৰাজ্যত অৱস্থিত ক্ষমা বিচাৰিছোঁ আমি টাইপিং মিষ্টেকৰ কাৰণে ৰেণুকা লেক হিমাচলত অৱস্থিত ৰেণুকা হ্ৰদ হিমাচলত অৱস্থিত আৰু তেলেংগানাত কি আছিল হুছেইন সাগৰ লেক আৰু জম্মু কাশ্মীৰত উলাৰ লেক ডাল লেক আদি জম্মু কাশ্মীৰত অৱস্থিত নেক্সট কুৱেশ্যন Yudh Abhyas is a exercise organized between India and dash. Yudh Abhyas exercise টি ইণ্ডিয়া আৰু কোন দেশৰ মাজত হয় The correct answer is option B USA. ইণ্ডিয়া আৰু USA ৰ মাজত Yudh Abhyas নামৰ এক্সাৰসাইজটি কৰা হয় নেক্সট কুৱেশ্যন Jimex is a exercise organized between India and Jimex exercise টি ইণ্ডিয়া আৰু কোন দেশৰ মাজত কৰা হয় The correct answer is option B Japan. Amarnath Cave is located in which of the following place? Amarnath Guha ক'ত অৱস্থিত? The correct answer is option C Kashmir. Amarnath Guha কাশ্মীৰত অৱস্থিত আৰু ঔৰংগাবাদত কি কেভ আছে ইলোৰা কেভ অজন্তা কেভ আৰু মুম্বাই মহাৰাষ্ট্ৰত এলিফেন্টা কেভ আছে খুব আহে থাকে এক্সামত এলিফেন্টা কেভ আৰু উৰিষ্যাত আছে উদয়গিৰি কেভ উৰিষ্যাত অৱস্থিত নেক্সট কুৱেশ্যন Balkash Lake situated on which river? Balkash Lake কোন দেশত অৱস্থিত? The correct answer is option A Kazakhstan. Balkash Lake কাজাকিস্তানত অৱস্থিত ৰাছিয়াত কি আছিল লেক বৈকাল অৱস্থিত নেক্সট কুৱেশ্যন The book My Country My Life written by My Country My Life নামৰ কিতাপখনৰ লেখক কোন The correct answer is option A LK Advani My Country My Life নামৰ কিতাপখনৰ ৰচক হৈছে লালকৃষ্ণ আদৱানী আৰু নৰেন্দ্ৰ মোদী এখন কিতাপ এক্সাম এক্সামত আহে খুব এক্সাম ৱাৰিয়ৰ নামৰ কিতাপখন নৰেন্দ্ৰ মোদীয়ে লিখিছে আৰু জৱাহৰলাল নেহৰুৱে ডিস্কভাৰী অফ ইণ্ডিয়া গ্লিমছেছ অফ ৱৰ্ল্ড হিষ্ট্ৰী কিতাপ লিখিছে তেওঁ নেক্সট কুৱেশ্যন National Policy Academy is located in National Policy বুলি কৈছো মই National Police Academy ক'ত অৱস্থিত The correct answer is option C Hyderabad National Police Academy হায়দৰাবাদত অৱস্থিত অলপ ভুল হৈছিল মোৰ পঢ়োতে ক্ষমা কৰিব এইখিনি কাৰণে হৈ যায় কেতিয়াবা ন Gangrel Dam located in which state of India Gangrel নদীবান কোন ৰাজ্যত অৱস্থিত The correct answer is option B ছত্তীশগড় Gangrel নদীবান ছত্তীশগড়ত অৱস্থিত আৰু মহাৰাষ্ট্ৰত কি আছে কয়না ডেম উৰিষ্যাত মহানদীৰ ওপৰত হীৰাকুড আৰু এই Gangrel নদীবানটি ছত্তীশগড়ৰ মহানদীৰ ওপৰতে আছে মনত ৰাখিব কথাখিনি মহানদীৰ ওপৰতে Gangrel ডেমটো আছে ক'ত আছে ছত্তীশগড়ত নেক্সট কুৱেশ্যন Lipulekh Pass is located in which state or union territory of India Lipulekh গিৰিপথ কোন ৰাজ্যত অৱস্থিত Lipulekh ক'ত The correct answer is option B Uttarakhand Lipulekh Pass টি উত্তৰাখণ্ডত অৱস্থিত সিকিমত কি পাছ আছে সিকিমত আছে নাথুলা পাছ জিলিপলা পাছ আদি আৰু জম্মু কাশ্মীৰত কি পাছ আছে কমেন্টত জনাবচোন Howrah Bridge is located in which of the following place নিম্নলিখিত কোন ঠাইত Howrah Bridge অৱস্থিত আমি সকলোৱে জানো ন Howrah Bridge ক'ত আছে কলকাতাত থ্যাংক ইউ এভৰিওয়ান আমাৰ ভিডিওটো যদি আপোনালোকৰ ভাল লাগিছে প্লিজ লাইক শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব আমাৰ ইউটিউব চেনেলটি